নাইকির সম্পূর্ণ লেটেস্ট কালেকশন আসলে এবার এইখান শোরুমে লয়ে আইছে। এই শোরুমখনের নাম হইছে কিটকো স্পোর্টস। ইয়া ধুনিয়া ডিজাইনার আপনাদের অরিজিনাল প্রোডাক্ট পাই যাব। এটা যদি অরিজিনাল নহয়, যদি অরিজিনাল নহয় মই আপোনাক ফ্রি কে দি দিম, দুটা ফ্রি কে দিম, দুটা ইয়েস বড়িয়া। মানে কেটৰ বৰ স্পাইক পো যাব, স্পাইক স্পাইক আপোনাক কোটো পোৱা নাই, আমাৰ আমাৰ ছটে পাব আৰু হয় নেকি? আচ্ছা 1000 টা ক্যাশব্যাক কৰি দিব। ওকে, লোকালক কৰিব না, হেতু লোকালক কৰিম, ইনস্ট্যান্ট কৰিম, বিলতে কৰি দিব, বিলতে কৰি দিব। বড়িয়া বড়িয়া, আৰু আমাৰ স্পেশাল ডিসকাউন্ট আছে আপোনাৰ ক্রক্সত, আপুনি কোটোৱে না পাব, আমাৰ ছটে পাব, স্পেশাল স্পেশাল অরিজিনাল ক্রক্স, অরিজিনাল ক্রক্স পাব 50% 100% অরিজিনাল প্রোডাক্ট। আর যদি অরিজিনাল নহয় আমি গ্যারান্টি দিব পাৰিম। বড়িয়া বড়িয়া, গুটে যিখিনি আপোনালোকক প্রোডাক্ট এতিয়া মই দেখাই আছো, সকলোখিনি বারে বারে কৈছো এডিডাসৰ অরিজিনাল প্রোডাক্ট হয়, সকলো কপি নহয়, মানে 100% অরিজিনাল প্রোডাক্ট। হাই ফ্রেন্ডস, ওয়েলকাম ব্যাক টু আনাদার ভিডিও অফ চেস ব্লগ। আকৌ এটা ভিডিও লৈ আপোনালোকৰ মাজত, মই আপোনালোকৰ মাজত লৈ আহিছো এখন সাংঘাতিক ৰূপে নতুন এখন শোরুম, যিখন শোরুমত আপোনালোকে সম্পূর্ণরূপে কালেকশন অরিজিনাল পাব। মানে বিলিভ নকৰিব, এবাৰ তেওঁলোকে পূজাত মানে ধামাকা ডিসকাউন্ট দিবলৈ গৈ আছে অরিজিনাল প্রোডাক্টত। আৰু ভিডিওটো যদি লাইক আৰু শেয়ার কৰে, এক্সট্ৰাকে আপোনালোকে সকলো কালেকশনত ধামাকা ডিসকাউন্ট তাতো পাই যাব। সো বলক আসলে দেরি নকৰি ভিডিওটো পটাপট আৰম্ভ কৰি দিওঁ। এইখন নাম হৈছে কিটকো স্পোর্টস, আৰু এই এই শোরুমখন আসলে আছে যেটো আপোনালোকে দেখিব তৰাজান, তৰাজানৰ আপোনালোকে দেখিব পূজা মন্দিৰটো যেটো আছে, তাৰ সমুখে সমুখে আপোনালোকে কিলাৰ এখন শোরুম দেখিব, তাৰ লগতে আছে কিটকো স্পোর্টস। আৰু আপোনালোকক সকলোকে ইন্ট্রোডিউস কৰাই দিছোঁ, সকলোকে নমস্কাৰ দিছোঁ, নমস্কাৰ নমস্কাৰ দাদা। আচ্ছা, এইখন শোরুমত কি কি ধৰণৰ প্ৰডাক্ট আছে? মানে ইয়াত আপোনাৰ নাইকি, আচ্ছা, এডিডাস, ক্রক্স পোৱা যাব। আচ্ছা, শ্বুজ নে আৰু কিবা ব্ৰেণ্ড? শ্বুজ, এডিশনেল এপ্ৰেলস, এক্সেসৰিজ, ইকুইপমেন্ট, এভৰি প্ৰডাক্ট পোৱা যাব, ফুটবলৰ পৰা লৈ সক্স লৈকে পোৱা যাব। আচ্ছা, বঢ়িয়া বঢ়িয়া, এনেকুৱাকে তেওঁলোকৰ ওচৰত সম্পূৰ্ণ কালেকশ্যন ইয়াত এভেইলেবল আছে শ্বুজত। মানে সকলোখিনি স্পৰ্টছ শ্বুজ তেওঁলোকৰ ওচৰত আছে, ইয়াৰ উপৰিও তেওঁলোকৰ ওচৰত স্নিকাৰ্ছৰ এভেইলেবল আছে। আচ্ছা, আমাৰ তাত পাব আপুনি এয়াৰ জুম, আচ্ছা, জৰ্ডান কালেকশ্যন, বঢ়িয়া ফৰ্চ ওৱান, আচ্ছা, কালেকশ্যন পাব, নাইক কোৰ্টছ, আচ্ছা, স্নিকাৰ্ছ, স্নিকাৰ্ছ মই অকণমান আপোনালোকক দেখাই দিছো। এনেকুৱাকে তেওঁলোকৰ ওচৰত যিখিনি প্ৰডাক্ট আপোনালোকে শ্বুজত, মানে আপোনালোকে বিলিভ নকৰিব এইবাৰ, মানে যিকোনো শ্বুজ লওক তেওঁলোকে বহুতে কমত এবাৰ লৈ আহিছে অৰিজিনেল প্ৰডাক্ট। এইবিলাক মানে বহুত মানে কপি বুলি বা এনেকুৱা ধৰণৰ মাল হয়? নাই নাই, 100% অৰিজিনেল প্ৰডাক্ট, বিলৰ সৈতে পাব, একদম বিল লগত পাব। আচ্ছা, আৰু এইবিলাকৰ প্ৰাইচ কম মই আপোনালোকক, আৰু এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব, শেষত মই ধামাকা দিবলৈ গৈ আছো দাদা। এই ধামাকা হ'বতো, একদম 100% ধামাকা হ'ব, 100% ধামাকা হ'ব আমাৰ ফালৰ পৰা। আচ্ছা, বঢ়িয়া বঢ়িয়া আছে। আচ্ছা, ডিজাইন চাওক, এনেকুৱা ধৰণৰ নাইকিৰ সম্পূৰ্ণ লেটেষ্ট কালেকশ্যন আচলতে এইবাৰ এইখন শ্বৰুমে লৈ আহিছে। এই শ্বৰুমখনৰ নাম হৈছে কিটকো স্পোর্টস। স্টার্টিং কেনেকুৱাকে আপোনালোকৰ শ্বুজ? এনেকুৱা স্টার্টিং আমাৰ 3695 পৰা নাইকি আছে, নাইকি আছে, আচ্ছা, আৰু এডিডাস আছে আপোনাৰ 3999 পৰা স্টার্টিং। আচ্ছা, বঢ়িয়া, এইটো যেটো ৰেট কৈ আছে তাতো ডিসকাউন্ট হ'ব না? হেতুক তাতো আপোনাৰ ডিসকাউন্ট পাব, হ'ব না? হ'ব হ'ব, ধামাকা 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 অফাৰ আহিব, ধামাকা অফাৰ। আৰু আমাৰ স্পেশাল ডিসকাউন্ট আছে আপোনাৰ ক্রক্সত, আপুনি কোটোৱে না পাব, আমাৰ ওচৰতে পাব, স্পেশাল স্পেশাল অরিজিনাল ক্রক্স, অরিজিনাল ক্রক্স পাব 50% 100% অরিজিনাল প্রোডাক্ট। বঢ়িয়া বঢ়িয়া, যদি 50% আপটো আপোনাৰ ডিসকাউন্ট দিয়া হৈছে আমাৰ ফালৰ পৰা। বঢ়িয়া বঢ়িয়া বঢ়িয়া, আপুনি কোটোৱে না পাই, কোটোৱে না পাব, কোটোৱে ডিসকাউন্ট দিয়া যায় না, আমাৰ ফালৰ পৰা দিয়া হৈছে। বঢ়িয়া বঢ়িয়া, অরিজিনাল আপোনালোকৰ যদি ভাল লাগে, এনেকুৱা ধৰণৰ শ্বুজ হওক, ক্রক্স হওক, এনেকুৱা শার্টস হওক, এভরিথিং ইয়াত আসলে উপলব্ধ আছে, সকলোখিনি দেখাম। ক্রক্সতো আপোনালোকে বহুতে ভেরাইটিজ আছে, আৰু এইবাৰ মানে বিলিভ নকৰা প্ৰাইজত মই আপোনালোকক অরিজিনাল প্ৰডাক্ট লৈ আহিছো দাদাৰ লগত। আৰু স্পেশাল ভিডিঅটো যদি লাইক আৰু শেয়াৰ কৰে দাদা, আপোনালোকৰ যিখিনি শ্বৰুমত যিখিনি আপোনালোকৰ কালেকশ্যন আছে তাত যিটো ৰেট আছে তাতকৈ হেভি ডিস্কাউণ্ট এক্সট্ৰাকে দিব, এক্সট্ৰা 10% যোনে লাইক এণ্ড ছাবস্ক্রাইব কৰিব তাক এক্সট্ৰাকে 10% দিয়া যাব, এক্সট্ৰাকে 10% 10%। আচ্ছা, বঢ়িয়া, আৰু কিবা আৰু কৰি দিয়ক দাদা, আৰু কিবা 8000 কৰি দিম, 8000 যদি প্ৰচেছ কৰে এক্সট্ৰা 1000 কৰি দিম। আচ্ছা, বঢ়িয়া বঢ়িয়া, মানে 1000 টা ক্যাশব্যাক কৰি দিব, ওকে, লোকালক কৰিব না, হেতু লোকালক কৰিম, ইনষ্টেণ্ট কৰিম, বিলতে কৰি দিব, বিলতে কৰি দিম। বঢ়িয়া বঢ়িয়া, আপোনাৰ সম্পূৰ্ণৰূপে এডিডাসৰ কালেকশ্যন ইয়াত এভেইলেবল আছে শ্বুজত, ইয়াত সম্পূৰ্ণ বহুত ডিজাইনৰ লেটেষ্ট লেটেষ্ট কালেকশ্যন তেওঁলোকে ইয়াত এভেইলেবল কৰিছে দাদা। ইয়াত এতিয়া মই কালেকশ্যন দেখাইছো, মই আপোনালোকক চাওক, কালেকশ্যন চাওক আপোনালোকে এডিডাসৰ, এনেকুৱা খুব মৰম লগা ব্লেকটো আছে আপোনালোকে, পিয়ৰ ব্লেক
ব্ল্যাকটো এনেকুৱা পাই যাব, হোৱাইটটো আছে আৰু বেলেগ বেলেগ কালাৰটো তেওঁলোকৰ ওচৰত এভেইলেবল আছে। আমাৰ ইয়াত বেষ্ট কালেকশ্যন পাব আপোনাৰ হাইকিং ট্ৰেকিং শ্বু। আচ্ছা ট্ৰেকিং শ্বুজ আছে, আচ্ছা বঢ়িয়া বঢ়িয়া, চাওক মই আপোনালোকক দেখাই দিছোঁ ইয়াৰ শেষৰ ট্ৰেকিং শ্বুজ আপোনালোকে ইয়াত পাই যাব মানে, আৰু আছে আৰু আপোনালোকে যদি এনেকুৱা যিকোনো শ্বুজ লাগে কালাৰফুল এনেকুৱা টাই পাই যাব, ক্ৰিকেটৰ বোৰ স্পাইক পোৱা যাব, স্পাইক সাংঘাতিক ধুনীয়া ধুনীয়া কালেকশ্যনো আপোনালোকে ইয়াত পাই যাব। আৰু মেম কি কি আছে আপোনালোকৰ ইয়াত? আমাৰ ইয়াত আপুনি টি-শ্বাৰ্টছ দেখিবলৈ পাব, আচ্ছা টি-শ্বাৰ্ট হয় ইয়াত, বহুত কালাৰ ভেৰাইটি আছে, ব্লু, গ্ৰে, গ্ৰীন, আচ্ছা আপোনাৰ পাৰ্পল কালাৰ, আচ্ছা এনেকুৱা, আৰু আপোনাৰ ফিমেলৰ টাইপছো পাই যাব, ট্ৰেক পেণ্টছো এভেইলেবল আছে, আচ্ছা ট্ৰেক পেণ্টছো এভেইলেবল আছে, মই অকণমান লুকবিলাক দেখাই গৈছোঁ এনেকুৱাকে তেওঁলোকৰ ওচৰত, চলি আছে, ইয়াৰ উপৰিও ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিলে এক্সট্ৰাকে তেওঁলোকে 10% ডিছকাউণ্ট দিয়া হ'ব। বঢ়িয়া বঢ়িয়া, আৰু মই বাৰে বাৰে কৈছোঁ অৰিজিনেল এনেকুৱা ধৰণৰ তেওঁলোকৰ ওচৰত লেডিজৰ এনেকুৱা কেটেগৰীত আপোনালোকে যদি স্পৰ্টছত লাগে তেনেকুৱাও পাই যাব আপোনালোকে, ৰানিং শ্বুজৰ বঢ়িয়া, সুজটো ওয়ারেন্টি মানে বঢ়িয়া, এনেকুৱা পিন্ধিবলে বহুত কমফর্টেবল হ'ব, আৰু সবৰ লগতে গুছি যাব, ফর্মেল ক্যাজুয়াল সবৰ লগতে গুছি যাব, বঢ়িয়া ধৰণৰ বহুতই আছে তেওঁলোকৰ ওচৰত, জেন্সৰ ক্রকস এভেইলেবল আছে আৰু এনেকুৱা বহুত কালার ডিজাইন এভরিথিং আসলে আপোনালোকৰ ইয়াত আছে, আমাৰ ওচৰত পাব, আচ্ছা বঢ়িয়া, মার্কেটতকে তেওঁলোকে কৈছে অরিজিনাল প্রোডাক্টত আপোনালোকে ইমান কমত কটো নাপাব, মানে কটোৱে নাপাব, হ্যাঁ কটোৱে নাপাব, কিমানৰ পৰা আছে সেটো কৈ দিও, আমাৰ 2295 পৰা আছে, 2295 হয়, আচ্ছা বঢ়িয়া, তাতো ভিডিওটো লাইক আৰু শেয়ার কৰি 10% ডিসকাউণ্ট দিয়া হ'ব, বঢ়িয়া বঢ়িয়া, আৰু এডিশনাল আপোনাৰ ডিস্কাউণ্ট পাব যিটো আপুনি কটোৱে নাপায় মার্কেটত, কটোৱে নাপাব, আচ্ছা আপোনাৰ 50% আপটো আছে, বঢ়িয়া, আপুনি কটোৱে নাপাব, কটো নাপাব, অরিজিনাল মই বারে বারে কৈছো, অরিজিনাল প্রোডাক্ট মই আপোনালোক দেখাই দিছো, এনেকুৱাকে ক্রকস আপোনালোকৰ এভেইলেবল আছে যিটো মানে মার্কেটত আপোনালোকে তেওঁলোকে কৈছে হুডি লক জানি লক, এনেকুৱাকে অরিজিনাল আপোনালোকে ফিনিশিং চাই লক, অরিজিনাল তেওঁলোকৰ ওচৰত সম্পূৰ্ণ প্রোডাক্ট বিলৰ হৈতে আপোনালোকে পাব, প্ৰুফ কৰিলে ডাবল দি দিয়া হ'ব, বঢ়িয়া, এনেকুৱা কোনো গ্যারান্টি যোৰহাটৰ কোনো ষ্টোৰে দিয়া নাই, আপোনালোকে আহক এবাৰ ধামাকা ডিস্কাউণ্টত, পূজা ধামাকা ডিস্কাউণ্টত তেওঁলোকে আচলতে সম্পূৰ্ণ অৰিজিনেল কালেকশ্যন দিবলৈ গৈ আছে, আচলতে মেনেজাৰ তেখেতে আচলতে কৈ দিছে এবাৰ মানে পূজাত মানে আপোনালোকে নাহিলে নহ'ব, মানে এবাৰ হ'লেও ভিজিট কৰিব লাগিব, একদম এবাৰ হ'লেও ভিজিট কৰিব আপোনালোকে, লাইক এণ্ড ছাবস্ক্রাইব কৰিলে 10% এক্সট্ৰা, আচ্ছা বহুত বহুত ধন্যবাদ দাদা, বহুত বহুত ধন্যবাদ, আৰু মোৰ লগত শেষত আচলতে তেখেতকো ধন্যবাদ দিব লাগিব, ধন্যবাদ দাদা, আৰু এই ভিডিঅ'টো আচলতে ইমানটোৱে আছিলে, আনটি ভিডিঅ'ত আপোনালোকক নিশ্চয় লগ পাম, তেতিয়ালৈ কিন্তু সকলোকে টাটা বাবা।